নিশা গুৱাহাটীৰ বামুনিমৈ দামত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। শ্বৰীফ উদ্দিন আহমেদ নামৰ এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়াক গ্ৰেপ্তাৰ কৰিলে ক্ৰাইম ব্ৰাঞ্চে। কামৰূপ মহানগৰ উপায়ুক্ত কাৰ্যালয়ৰ অৱসৰপ্ৰাপ্ত বিষয়া আছিল শ্বৰীফ উদ্দিন আহমেদ। মাটিৰ নামজাৰিৰ নামত কেলেংকাৰী সংঘটিত কৰিছিল লোকজনে। ডেৰ বছৰ পূৰ্বে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিছিল শ্বৰীফ উদ্দিনে। ক্ৰাইম ব্ৰাঞ্চত ৰুজু হোৱা 03/24 নম্বৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে শ্বৰীফ উদ্দিন আহমেদক। আমি আপোনালোকক জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো। কালি নিশাৰ ভাগতে অভিযান চলিছিল বামুনি মৈদামত আৰু তেতিয়াই ক্ৰাইম ব্ৰাঞ্চে শ্বৰীফ উদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমি ফোনযোগে সংযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক মিতালী কোঁৱৰৰ সৈতে। মিতালী কোঁৱৰ, শ্বৰীফ উদ্দিন আহমেদ যিগৰাকী অৱসৰী এগৰাকী বিষয়া, তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁৰ বিৰুদ্ধে তেওঁৰ চাকৰিৰ সময়ছোৱাত মাটিৰ জালিয়াতি কৰাৰ অভিযোগ আছে। সবিশেষ খবৰখিনি মই আপোনাৰ পৰা জানিব বিচাৰিম। হয় ৰাজীৱ, ইতিমধ্যে গম পাইছে যিহেতু শ্বৰীফ উদ্দিন আহমেদ যিগৰাকী আছিল আয়ুক্ত কাৰ্যালয়ত কৰ্মৰত আৰু সেইগৰাকীয়ে ভূমি জালিয়াতিৰ যি নথি সংঘটিত কৰিছিল আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল যে ভূমিৰ নথি কেলেংকাৰী গোচৰত এতিয়ালৈকে 40 জনতকৈও অধিক লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু শেহতীয়াকৈ যিগৰাকী অধিবক্তা জাকিৰ হুজাই নামৰ এগৰাকী অধিবক্তা আছিল আৰু সেই অধিবক্তাগৰাকীক গ্ৰেপ্তাৰ কৰাৰ পিছতেই সেই অধিবক্তাগৰাকীয়ে উল্লেখ কৰিছিল এইগৰাকী শ্বৰীফ উদ্দিন আহমেদৰ নাম। আৰু এই দুয়োজন লগ লাগি তেওঁলোকে ভুৱা নথি প্ৰস্তুত কৰি এগৰাকী ব্যক্তিৰ মাটি জালিয়াতি কৰি বেলেগক দিছিল। আৰু যেতিয়া এইগৰাকী অধিবক্তা জাকিৰ হুজাইক তেওঁক জেৰা চলোৱা হৈছিল সেই সময়তে তেওঁ উল্লেখ কৰিছিল যে শ্বৰীফ উদ্দিন আহমেদৰ নাম। আৰু এই শ্বৰীফ উদ্দিন আহমেদক যিহেতু কালি নিশা তেওঁলোকে গ্ৰেপ্তাৰ কৰিলে ক্ৰাইম ব্ৰাঞ্চে, আৰু এতিয়া দুয়োগৰাকীকে ক্ৰাইম ব্ৰাঞ্চত পুনৰ সন্মুখীনকৈ বহুৱাই তেওঁলোকে জেৰা চলাই থকা দেখিবলৈ পোৱা গৈছে। জাকিৰ হুজাই অধিবক্তা আৰু যিগৰাকী শ্বৰীফ উদ্দিন আহমেদ দুয়োগৰাকী যিহেতু একেলগে গোটেই ঘটনাটো সংঘটিত কৰিছিল আৰু যাৰ বাবে এওঁলোকক জেৰা চলাই থকা হৈছে। আৰু এটা কথা ক'ব লাগিব যে কেৱল এই দুগৰাকীয়ে নহয়, আৰু এওঁলোকৰ লগত বহু লোক জড়িত হৈ আছে, দালাল চক্ৰ জড়িত হৈ আছে। সেই দালাল চক্ৰসকল কোন কোন আছিল, সেই দালাল কাৰ্যত কোন কোন জড়িত হৈ আছিল এওঁলোকৰ মুখৰ পৰা যিহেতু ওলাব, আৰু তাৰ পিছতে সকলোৱে এই যি তদন্ত সেই তদন্ত ক্ষেত্ৰত আৰু আগবাঢ়িব পাৰিব। এটা কথা ক'ব লাগিব যে শেহতীয়াকৈ মহানগৰীত ভূমিৰ নথি কেলেংকাৰীৰ যি তদন্ত আৰম্ভ কৰিছে মহানগৰ আৰক্ষীয়ে, বহু লোকে কিন্তু হেৰুৱা ভূমি ঘূৰাই পাইছে। আৰু যিটো কাৰ্যত জড়িত হৈ আছিল অধিবক্তা জড়িত হৈ আছিল, যিটো কাৰ্যত মণ্ডল জড়িত হৈ আছে, দালাল চক্ৰ আৰু বিশেষকৈ আয়ুক্ত কাৰ্যালয়ৰ সৰ্বাধিক সহায়ক এই ক্ষেত্ৰত জড়িত হৈ আছিল, আৰু বহু লোকে এনেধৰণে এতিয়া মহানগৰী আৰু কাৰ্যালয়ত ভিৰ কৰিছেহি, ক্ৰাইম ব্ৰাঞ্চত ভিৰ কৰিছেহি। তেওঁলোকে যিসমূহ পুৰণা গোচৰ থানাই থানাই আছিল সেই থানাসমূহে কোনো কাৰণতে এই গোচৰসমূহ আগবঢ়োৱা নাছিল, গতিকে পুৰণি যিসমূহ ফাইল সেই ফাইলসমূহ খুলিছে। আৰু ইয়াৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে এজনৰ পিছত আন এজন অধিবক্তাই হওক বা কনিষ্ঠ সহায়কেই হওক বা উপপঞ্জীয়কেই হওক, আনকি ADC পৰ্যায়ৰ লোকো এই ক্ষেত্ৰত যিহেতু গ্ৰেপ্তাৰ হৈ ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰত আছে। আৰু এটা কথা ক'ব লাগিব যে এনেকুৱা ধৰণৰ ঘটনা অন্ত নহয়, কাৰণ মহানগৰীত এনেকুৱা লোক আছে যে বহু লোকৰ ভূমি এনেকুৱা এক চক্ৰই হস্তগত কৰিছিল আৰু শেহতীয়াকৈ সেইসকলক উদ্ধাৰ কৰি সেই দালাল চক্ৰৰ কবলৰ পৰা সেই ভূমি উদ্ধাৰ কৰি পৰিয়াল লোকক গতাই দিয়া হৈছে। আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো মিতালী কোঁৱৰ আমাক সবিশেষ জনোৱাৰ বাবে।